নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক দিচাংমুখ অঞ্চলত আৰু এই দিচাংমুখ অঞ্চলৰ ৰাইজে যোৱা পাঁচটা বৰ্ষত কি পালে কি নাপালে কি কি সমস্যাত জৰ্জৰিত সেই মনৰ বতৰা ৰাইজৰ পৰা ল'ম ইয়াৰ উপৰিও অহা ঊনৈছ এপ্ৰিলত যি প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া হ'ব সেই ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে কি ধৰণে ৰাইজ সাজু হৈছে আৰু অহা পাঁচটা বৰ্ষৰ বাবে কেনেধৰণৰ সাংসদ নিৰ্বাচিত হোৱাটো বিচাৰে দিচাংমুখৰ ৰাইজে সেয়াও জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ দিচাংমুখ অঞ্চলত যোৱা পাঁচ বছৰত কি পালে কি নাপালে অনাগত পাঁচ বছৰত কেনে হোৱাটো বিচাৰে যোৱা পাঁচ বছৰত আমি যি বিচাৰিছিলোঁ মানে মূল সমস্যা দৃশ্যাংশৰ গৰাখহনীয়া এই গৰাখহনীয়া সমস্যাটো যোৱা পাঁচ বছৰত আমি একোৱেই নাপালোঁ সমাধানৰ ক্ষেত্ৰত একোৱেই নাপালোঁ গতিকে আগন্তুক সময়ত আমি যিজনে সাংসদ হ'ব তেখেতে যাতে আমাৰ সেই অঞ্চলটোৰ গৰাখহনীয়া সন্দৰ্ভত সংসদত উত্থাপন কৰি আমাক সমস্যাটো সমাধান কৰি দিয়া এজন সাংসদ আমাক লাগে এই অঞ্চলটোত কেনেধৰণৰ সমস্যা জৰ্জৰিত হৈ আছে যোৱা পাঁচ বছৰত কি পালে কি নাপালে অনাগত সমস্যাত চাওক আমাক এজন যিজনে ব্যক্তি লাগে যিজন এম পি লাগে অসমৰ হৈ গাঁৱে ভৌৱে নগৰে চহৰে যি দুখ দুৰ্গতি আছে সেই দুখ দুৰ্গতি নি সৌ লোকসভাত মাত মাতিব পৰা এজন আমাক এম পি লাগে যিজন নেকি অসমৰ হকে এটা ধ্ৰত হ'ব হয় মই বৰ্তমান উপস্থিত হ'লোহি দিচাংমুখৰ গুপ্তা হোটেলত এখন সকলোৰে চিনাকি হোটেল আৰু এই হোটেলখনতো বিভিন্নজনৰ লোক এই এই হোটেলখনলৈ আহে ভিৰ কৰেহি আৰু সেই গুপ্তা হোটেলত দুই এগৰাকী গ্ৰাহক আছে হয়তো কিবা খাদ্য খাবলৈ আহিছে মই ইয়াৰ মাজতে এগৰাকী ৰৈ আছে দাদা আপোনাৰ ঘৰ মোৰ ঘৰ দিচাংমুখত দিচাংমুখ হয় জিৰ যিজন আপোনাৰ বিজেপিৰ সাংসদ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তেওঁটো আপোনাৰ সকলোৱে দেখি জানি আছে তেওঁ এটা জিৰো সেয়ে আমি আগন্তি সমস্যা সমস্যা দিছামুখত বহুত সমস্যা আছে প্ৰথম সমস্যা আমাৰ গৰাখনীয়া যিটো আমি ব্ৰহ্মপুত্ৰৰ কিনাৰত থকা আমি বাসিন্দা সেই সমস্যাটো সমাধান কৰিব বুলি আমি আশা কৰিছিলোঁ তেওঁৰ পৰা আমি একোৱেই নাপালোঁ এয়া হৈছে ৰাইজৰ সৰ্বসাধাৰণ নাগৰিকৰ ভাষ্য ইয়াত যিহেতু বহু সমস্যা আছে এই সমস্যাসমূহ সমাধানৰ বাবে তেওঁলোকে নেতা নিৰ্বাচন কৰিব অহা ঊনৈছ এপ্ৰিলত সেয়া সময় ক'ব আচলতে সমস্যা কোন জয়ী হ'ব কিন্তু তেওঁলোকে এটাই দাবী এটাই আহ্বান যাতে ইয়াৰ মূল যি সমস্যা গৰাখনীয়া সেয়া যাতে ৰোধ হয় যোৱা পাঁচটা বছৰত বিচাংমুখ অঞ্চলত কি কি পালে কি কি নাপালে কি কিংমুখৰ সমস্যাটো এশ এপৰি ইয়াতে আপোনাৰ শিক্ষা স্বাস্থ্য আৰু অন্যান্য বাট পথৰ আমাৰ যি সমস্যা আছে সেইখিনি আমি দুৰ্ভোগ ভুগি আহিছোঁ আৰু ইয়াৰ প্ৰধান সমস্যাটো হ'ল আমাৰ গড় আকহণীয়া যিহেতু আমি নদীত দাঁতি কাষৰীয়া এই মাথাটোৰ ওপৰতে আমি নিৰ্ভৰ কৰি পেলাই আমাৰ বাৰিকা কালখিনিত আমি অতিবাহিত কৰোঁ আৰু অতি মানে দুখ লগা আৰু এই কহনীয়া স্থায়ী প্ৰতিৰোধৰ কাৰণে আমি বিগত পাঁচ বছৰ তাৰ পূৰ্বৰ পৰাই আমি অসম চৰকাৰক আমি দৃষ্টিগোচৰ কৰিছোঁ বিভিন্ন সময়ত আবেদন নিবেদন কৰিছোঁ স্থায়ী সমাধানৰ কোনো ব্যৱস্থা নল'লে এতিয়া অদ্ঞ পৰিমিত এটা আঁচনি তেওঁলোকে শুভাৰম্ভ কৰিবলৈ আগবাঢ়িছে আমি ভাবি আছিলোঁ এইখিনি অন্ততে এক কিলোমিটাৰ আমাৰ চাৰি কিলোমিটাৰ মান হ'ব দূৰত্বটো এক কিলোমিটাৰ এইটো আপোনাৰ অন্ততঃ স্থায়ী প্ৰতিৰোধৰ কাম কৰা হ'লে আমাৰ অন্ততঃ অলপ সকাহ পালোঁহেতেন কি ক'ব নিৰ্বাচন আহি আছে নিৰ্বাচন আহি আছে একচুৱেলি আমিও চিন্তা কৰি আছোঁ এইবাৰ আমি কাক ভোট দিয়া হ'ব সেইটো বিবেকবোধ হ'ব আৰু এই বিবেকবোটত যথেষ্ট আজিৰ যুগত সকলো শিক্ষিত মানুহ সকলো জনা বুজা মানুহ আমি ভাবোঁ বিগত পাঁচ বছৰত আমাৰ যি সাংসদ আছিল যিজন আমাৰ যোৰহাট লোকস্তিৰ সাংসদ আছিল তেখেতে আমাৰ এই দিচাংমুখ অঞ্চলত মানে কোনো ধৰণৰ আংসদ পুঁজি ইয়াত দিয়া আমি দেখা নগ'ল এইবিলাকেই আছিলে যি শিৱসাগৰৰ ঐতিহাসিক দিচাংমুখৰ মাজৰ বাৰী লিগিৰিবাৰী অফলাবাসীৰ ৰাইজৰ মনৰ কথা এই দিশামুখ অঞ্চলৰ ৰাইজ সাজু হৈছে অহা ঊনৈছ এপ্ৰিলৰ বাবে